নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ অসম CSC গাইডৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম CSC ফালৰ পৰা ভাৰতবৰ্ষৰ বিভিন্ন জিলাত ওলোৱা আধাৰ ছুপাৰভাইজাৰ কাম অপাৰেটৰ সেই পোষ্টসমূহৰ বিষয়ে, যিবোৰ পোষ্টত আপুনি কেনেদৰে এপ্লাই কৰিব, ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি থাকিব, দৰমহা কিমান হ'ব, এই গোটেইবোৰ বস্তু আজি ভিডিঅ'টো আলোচনা কৰিম। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ নতুন ভিডিঅ'ৰ বাবে। বন্ধুসকল, এই পোষ্টত এপ্লাই কৰিবৰ বাবে আপোনাৰ মোবাইল বা কম্পিউটাৰ যিকোনো এটা ব্ৰাউজাৰত খুলি লওক hirerassam.com ৱেবছাইটটো। hirerassam.com-ৰ সেই ৱেবছাইটটোৰ লিংকটো মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্টলি এক্সেছ কৰিব পাৰিব। hirerassam.com এনেকুৱা এটা ৱেবছাইট হয় যিটো ৱেবছাইটৰ দ্বাৰা আপোনালোকে গভৰ্ণমেণ্ট জবৰ পৰা আৰম্ভ কৰি এডমিট কাৰ্ড ৰিজাল্টলৈকে, এডমিশ্যনৰ পৰা আৰম্ভ কৰি গোটেইখিনি বস্তু আপোনালোকে এটা ৱেবছাইটতে পাই থাকিব। তো hirerassam.com ৱেবছাইটটো বুকমাৰ্ক কৰি ৰাখিব। তো hirerassam.com ৱেবছাইটটো খোলাৰ লগে লগে ফাৰ্ষ্ট যিটো পোষ্ট দেখিব, সেই পোষ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে অকণমান তললৈ স্ক্ৰল কৰিলে দেখি পাব ইয়াতে গোটেইখিনি আপোনালোকৰ ডিটেইলছ দিয়া আছে। কোৱালিফিকেশ্যন কি লাগিব, যেনেকৈ 10 পাছ কোৱালিফিকেশ্যন লাগে, এজ লিমিট 18 ইয়াৰ্ছ, ঠিক আছে। তো আপোনালোকৰ অৰ্গেনাইজেশ্যনটো হৈ গ'ল CSC। টোটেল পোষ্ট আছে 376টা আৰু জব লোকেশ্যন হ'ব এক্ৰছ ইণ্ডিয়া। আপোনালোকে অফিচিয়েল ৱেবছাইটটো চাব বিচাৰিলে ক্লিক হিয়াৰত কৰি কিনে আপোনালোকে অফিচিয়েল ৱেবছাইটটো ছিলেক্ট কৰি ল'ব, চাই ল'ব পাৰে, ঠিক আছে। ইম্পৰ্টেণ্ট ডেটছ ইয়াতে দিয়া আছে, ঠিক আছে। ইম্পৰ্টেণ্ট ডেটকেইটা হৈ গ'ল 20/8/2026 তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেট আছে। তো ইম্পৰ্টেণ্ট লিংকত ক্লিক কৰিলে আপোনালোকে ইয়াতে অনলাইন এপ্লিকেশ্যনৰ লিংকটো দেখা পাব, ঠিক আছে। hirerassam.com ভিজিট কৰি পেলাই আপোনালোকে এই গোটেই অফিচিয়েল নটিফিকেশ্যনটো একবাৰ পঢ়ি ল'ব, ঠিক আছে। ইয়াতে যোৱাৰ লগে লগে আপোনালোকে ইয়াতে ডিষ্ট্ৰিক্ট আৰু ষ্টেটবোৰৰ নাম আহিব, ঠিক আছে। তো আপোনালোকে যিখন ষ্টেটত এপ্লাই কৰিব বিচাৰিছে সেইখন ষ্টেটত আপোনালোকে জাষ্ট ক্লিক কৰি দিব এপ্লাই নাও বটনটোত। এপ্লাই নাও বটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক CSCৰ এখন পেজত ৰিডাইৰেক্ট কৰিব, ঠিক আছে। আৰু ইয়াতে আপোনালোকক গোটেই বস্তুখিনি দেখাই দিব। চাওক, ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চি কিমান আছে, আপোনালোকক কোনটো পোষ্টত কোনটো কোৱালিফিকেশ্যন লাগিব, গোটেইখিনি দেখাই দিব। আৰু এটা ইম্পৰ্টেণ্ট কথা, যিসকল আমাৰ VLE বন্ধু আছে সেইসকল কিন্তু এই পোষ্টত এপ্লাই কৰিবৰ বাবে ইলিজিবল নহ'ব, ঠিক আছে। তো আপোনালোকে একবাৰ ভালকৈ গোটেই বস্তুখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি পঢ়ি ল'ব, পঢ়ি লৈ কিনে এপ্লাই নাও বটনত ক্লিক কৰি দিব, ঠিক আছে। এপ্লাই নাও বটনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনাৰ নাম, মোবাইল নম্বৰ, ইমেইল ID, পেন নম্বৰ, ডেট অফ বাৰ্থ, ঠিক আছে, ষ্টেট এপ্লাইড ফৰ, আপুনি কোনখন ষ্টেটৰ কাৰণে এপ্লাই কৰিছে সেইখন ষ্টেটৰ ইয়াত ভৰাই দিব, ঠিক আছে। টোটেল এক্সপিৰিয়েঞ্চ আপোনাৰ ভৰাই দিব আৰু কোনখন ষ্টেটত আপুনি থাকে। যদি অসমত থাকে অসম লিখিব, যদি আপোনালোকে ৱেষ্ট বেংগলত থাকে দেন ৱেষ্ট বেংগল লিখিব, মানে যিখন ষ্টেটৰ পৰা আপুনি বিলং কৰে সেইখন ষ্টেটৰ ইয়াতে ছিলেক্ট কৰি দিব, ঠিক আছে। ৰেচিডেণ্ট অফ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। ইয়াতে আপোনাৰ এখন ৰিজিউম, যিখন এখন লেটেষ্ট ৰিজিউম এখন ইয়াতে আপলোড কৰিব লাগিব। আৰু ইয়াতে আপোনালোকৰ আধাৰ ছুপাৰভাইজাৰ চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব। আধাৰ ছুপাৰভাইজাৰ যাৰ আধাৰ ছুপাৰভাইজাৰ চাৰ্টিফিকেট নাই তেওঁলোকক কিন্তু ইলিজিবল নহ'ব। আৰু আপোনালোকে যদি জানিব বিচাৰে আধাৰ ছুপাৰভাইজাৰ চাৰ্টিফিকেট কেনেদৰে উলিওৱা হয়, তাৰ ওপৰত যদি আপোনালোকক ভিডিঅ' লাগে তেনেহ'লে ভিডিঅ'টোৰ তলত কমেণ্ট কৰি দিব, মই অন্য এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দিম। এইখিনি কৰি কিনে আপোনালোকে কেপচাটো ফিল আপ কৰি কিনে ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফৰ্মখন ফিল আপ হৈ যাব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।